কবি ডাক্তৰ প্ৰণয় ফুকনৰ কবিতা মোৰ দিনতা। চেগুন কাঠেৰে সজা দেউতাৰ এটা আলমাৰি, ভিতৰত শাৰী শাৰী ৰবি ঠাকুৰ, টলষ্টয়, প্ৰেম চান্দাদি, হয়তো মোক এটা জীৱন দিয়াৰ প্ৰয়াসৰ সাক্ষী। এতিয়া মোৰো আছে দুটামান গডৰেজ আলমাৰি, ভিতৰত বেংকৰ পাছবুক, শ্বেয়াৰৰ হিচাপ, টেক্সৰ ফাইল, সোণ হীৰা গহনাৰ মখমল মোনা। দেউতা নাই, দেউতাৰ অসহনীয় অনুপস্থিতিত মাজে সময়ে চুই চাওঁ আল ফুলে সেই চেগুন কাঠৰ আলমাৰিটো, বুকুৰ মেঘবোৰ গলাও নীৰৱে, হালধীয়া কিতাপবোৰৰ মাজত সুবাসিত হৈ উঠে সেউজীয়া নিৰ্যাস। আচৰিত হওঁ কি বিলাসিতাৰ সন্ধানত হেৰুৱাই পেলাইছো জীৱনৰ অনাবিল প্ৰশান্তি। অনুভৱ কৰোঁ মোৰ দীনতা, ক্ৰমশ বাঢ়ি অহা মোৰ নিশ্চয়তা।